নমস্কাৰ বন্ধুসকল, মই গোবিন্দ গোহাঁই আসাম ইনফো হাব ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আপোনালোকক আগবঢ়াম হাঁচিৰ ফলাফল। কোনটো দিশত হাঁচি মাৰিলে, কোন সময়ত হাঁচি মাৰিলে কি ফল পোৱা যায়, ইয়াৰ বিষয়ে আজি আলোচনা কৰিম। বন্ধুসকল, প্ৰথমতে আহোঁ, যাত্ৰাৰ সময়ত কোনোবাই যদি উত্তৰ ফালে হাঁচি মাৰে তেনেহ'লে সন্মান লাভ হয়। যদি পশ্চিম ফালে হাঁচি মাৰে তেনেহ'লে মিঠাই ভোজন কৰিব পাৰে। আৰু যদি ঈশান কোণত হাঁচি মাৰে তেনেহ'লে সৰ্বকামনা সিদ্ধি হয় বুলি ধৰা হয়। আৰু যদি নৈৰিত কোণত হাঁচি মাৰে তেনেহ'লে উচ্চপদ লাভ হয়। বায়ু কোণত হাঁচি মাৰিলে হেৰুৱা সম্পদ ঘূৰাই পোৱা যায়। আৰু বন্ধুসকল, ইয়াৰ বাহিৰে আন আন দিশত হাঁচি অমংগলৰ চিন বুলিয়ে গণ্য কৰা হয়। অৱশ্যে অসুস্থ অৱস্থাত দিব পৰা যায়। আকৌ কোনো ভাল ঠাইলৈ যোৱাৰ আগত যদি নিজেই হাঁচি মাৰে তেনেহ'লে যাত্ৰাৰ ফল অতি শুভ হয় বুলি গণ্য কৰা হয়। ধন্যবাদ বন্ধুসকল। আমাৰ ভিডিঅ'টি যদি ভাল লাগে লাইক আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ